শিৱসাগৰৰ হেনৰ এজাত ভুক্তভোগী এজাহাৰ দিয়াৰ মাত্ৰকে আৰক্ষীয়ে কৰায়ত্ত কৰিলে দুধৰ্ষ ডকাইতক। অৱশ্যে তুলতুল গুণ্ডাক জালত পেলালে যদিও এতিয়াও পলাৰটক সতীৰ্থৰী টোৱালী। শনিবাৰে নিশা শিৱসাগৰৰ দৰিকাপাৰত গৰু কঢ়িয়াই অনা গাড়ী আগচি ধৰিছিল তুলতুল দুৱৰীৰ লগতে সাংগু পাংগুৱে। গাড়ী ৰখাই ড্ৰাইভাৰ শামসুল আলীক দাবী কৰিছিল ধন। দাবী ধমকীৰ লগতে মাৰপিট কৰি শামসুলৰ পৰা কাঢ়ি আনিছিল 20,000 টকা। ধন লৈ তুলতুল দুৱৰী বাহিনী আঁতৰি যোৱা মাত্ৰকে শিৱসাগৰ থানাত এজাহাৰ দিলে শামসুল আলীয়ে। শামসুলৰ এজাহাৰৰ আধাৰতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কুখ্যাত ডকাইত তুলতুল দুৱৰীক। লগতে তুলতুলৰ পলাতক সতীৰ্থ ঋতু আলীক বিচাৰি আৰক্ষীয়ে চলাই আছে অভিযান। ইফালে নগাঁও চহৰৰ মাজমজিয়াতে ডকাইতে লুটি নিলে নগদ ধনৰ লগতে বুজন পৰিমাণৰ সোণৰ অলংকাৰ। দেওবাৰে নিশা ব্যৱসায়ী অনিল মোৰৰ ঘৰত সোমাইছিল ডকাইতৰ দল। প্ৰতিটো শোৱনি কোঠাৰ দুৱাৰ বন্ধ কৰাৰ পাছত এফালৰ পৰা ডকাইতে আৰম্ভ কৰিলে লুটপাত। ধন হল লুটি খাস্তাং কৰাৰ পাছত অহাবাতে উভতি গ'ল ডকাইতৰ দল। ৰাতি প্ৰায় আমি শুইছো 11 বজাত, তাৰপিছত কেতিয়া আহিছে নে নাজানো, আমাক বাহিৰৰ পৰা লগ কৰি দিছে ডাকাইতি। মানে আমাক একো আমি গমেই নাপাওঁ, ৰাতিপুৱা গম পাইছোঁ আমাক বাহিৰৰ পৰা লগ কৰা আছে। তেতিয়া মই পিছফালৰ গেট দি গৈছোঁ, গৈ পেলাই আকৌ সন্মুখেদি আহিছোঁ, চব গেটৰ দৰ্জা চৰ চব খোলা। পুৱা প্ৰতিবেশীৰ সহায়ত বন্ধ কোঠাৰ পৰা ওলাই আহি ঘৰৰ অৱস্থা দেখি মূৰে কপালে হাত দিব লগা হ'ল অনিল মোৰৰ পৰিয়ালে। ৰূপৰ থৈ গৈছে, সোণৰ চব নিলে, মানে মোৰ বোৱাৰী চেৰটোত আছিলে চব নিলে, মোৰ দুযোৰ খাৰু আছিলে, চেইন আছিলে, চেইন আছিলে, চেইন বক্স খালী, চেইন নিলে, আঙুঠি নিলে, ৰূপৰ হেৰি গ'ল। নগাঁও চহৰৰ মাজমজিয়াৰ আমোলাপত্ৰিহীন ঠাইত নিৰ্বিঘ্নে ডকাইতে ধন লুটি বতাহৰ লগত মিলি যোৱা ঘটনাই পুনৰবাৰ নাক কাটিলে নগাঁও আৰক্ষীৰ। নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। শিৱসাগৰৰ হেনৰ এজাত ভুক্তভোগীয়ে এজাহাৰ দিয়াৰ মাত্ৰকে আৰক্ষীয়ে কৰায়ত্ত কৰিলে দুধৰ্ষ ডকাইতক। অৱশ্যে তুলতুল গুণ্ডাক জালত পেলালে যদিও এতিয়াও পলাৰটক সতীৰ্থৰী টোৱালী। শনিবাৰে নিশা শিৱসাগৰৰ দৰিকাপাৰত গৰু কঢ়িয়াই অনা গাড়ী আগচি ধৰিছিল তুলতুল দুৱৰীৰ লগতে সাংগু পাংগুৱে। গাড়ী ৰখাই ড্ৰাইভাৰ শামসুল আলীক দাবী কৰিছিল ধন। দাবী ধমকীৰ লগতে মাৰপিট কৰি শামসুলৰ পৰা কাঢ়ি আনিছিল 20,000 টকা। ধন লৈ তুলতুল দুৱৰী বাহিনী আঁতৰি যোৱা মাত্ৰকে শিৱসাগৰ থানাত এজাহাৰ দিলে শামসুল আলীয়ে। শামসুলৰ এজাহাৰৰ আধাৰতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কুখ্যাত ডকাইত তুলতুল দুৱৰীক। লগতে তুলতুলৰ পলাতক সতীৰ্থ ঋতু আলীক বিচাৰি আৰক্ষীয়ে চলাই আছে অভিযান। ইফালে নগাঁও চহৰৰ মাজমজিয়াতে ডকাইতে লুটি নিলে নগদ ধনৰ লগতে বুজন পৰিমাণৰ সোণৰ অলংকাৰ। দেওবাৰে নিশা ব্যৱসায়ী অনিল মোৰৰ ঘৰত সোমাইছিল ডকাইতৰ দল। প্ৰতিটো শোৱনি কোঠাৰ দুৱাৰ বন্ধ কৰাৰ পাছত এফালৰ পৰা ডকাইতে আৰম্ভ কৰিলে লুটপাত। ধন হল লুটি খাস্তাং কৰাৰ পাছত অহাবাতে উভতি গ'ল ডকাইতৰ দল। ৰাতি প্ৰায় আমি শুইছো 11 বজাত, তাৰপিছত কেতিয়া আহিছে নে নাজানো, আমাক বাহিৰৰ পৰা লগ কৰি দিছে ডাকাইতি। মানে আমাক একো আমি গমেই নাপাওঁ, ৰাতিপুৱা গম পাইছোঁ আমাক বাহিৰৰ পৰা লগ কৰা আছে। তেতিয়া মই পিছফালৰ গেট দি গৈছোঁ, গৈ পেলাই আকৌ সন্মুখেদি আহিছোঁ, চব গেটৰ দৰ্জা চৰ চব খোলা। পুৱা প্ৰতিবেশীৰ সহায়ত বন্ধ কোঠাৰ পৰা ওলাই আহি ঘৰৰ অৱস্থা দেখি মূৰে কপালে হাত দিব লগা হ'ল অনিল মোৰৰ পৰিয়ালে। ৰূপৰ থৈ গৈছে, সোণৰ চব নিলে, মানে মোৰ বোৱাৰী চেৰটোত আছিলে চব নিলে, মোৰ দুযোৰ খাৰু আছিলে, চেইন আছিলে, চেইন আছিলে, চেইন বক্স খালী, চেইন নিলে, আঙুঠি নিলে, ৰূপৰ হেৰি গ'ল। পুলিচ আহিছিলে। নগাঁও চহৰৰ মাজমজিয়াৰ আমোলাপত্ৰিহীন ঠাইত নিৰ্বিঘ্নে ডকাইতে ধন লুটি বতাহৰ লগত মিলি যোৱা ঘটনাই পুনৰবাৰ নাক কাটিলে নগাঁও আৰক্ষীৰ। নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।